জীৱনৰ চাকনৈয়া কবি জোন বৰুৱা। জীৱনৰ চাকনৈয়াত ঘূৰি ফুৰোঁতে পাহৰি পেলালো জীৱনৰ অৰ্থ। দাপোনত নিজকে দেখিলেই মনৰ মাজত এজাক ধুমুহা বৈ যায়। শুকা কেম্ভাছত অংকিত এখামুখ নিৰ্জীৱ তুতি চকু। ভুলতো সাৱটি নধৰিবা, পাৰ ভাঙি আহিব কোনেও নেদেখা এই নদীৰ দুটি পাৰ। য'ত এদিন এখন গাঁও আছিল, বহুতো আপোন আপোন লগা আপোনবোৰ আছিল। ৰূপান্তৰৰ অন্নিশতম কবি যতীন মিলি। দল এটা খামুচি খাওঁ খাওঁ কৰি থকা যুগটোৱে মোক আকৌ সোঁৱৰাই দিয়ে। স্মৃতিশূন্য খেতিয়ক পিতাই জেপলুৰুকা বিষয়াৰ হাত দুখনলৈ। ভ্ৰষ্ট সময়ৰ পিছে পিছে হালধীয়া ঘোঁৰা চেকুৰাই দৌৰিছো অবিৰাম। বসন্তৰ চিৰসাক্ষী কুলিৰ কোমল মাতত পাখি মেলি দৌৰি দিগন্তলৈ উৰি যোৱা দিনবোৰৰ পচমৰ্তন কৰিছো। বিৰিণাৰ বুকুচাত বহি চাই আছো বাটেৰা নৈ এখনৰ হা হুতা হুমুনিয়া। বীৰশ্ৰদ্ধ ৰাতি কাণৰ পৰ্দাত নীলা শিয়ালৰ হোৱা এটি পৰিলেই আশাহত হওঁ, আৰু আশাৰ জুনু ধাও হোৱা বুকুত নকৈ ৰোপণ কৰো ৰূপান্তৰৰ এ সাগৰ অন্নিষ্টম।